একেটা পরিয়ালর তিনি যুবতীর মিত্র। বিহালিত এতিয়া যেন মৃত্যুর কিরেলে কোনো অসীম রোগত পরি অকাল মৃত্যু খাব দিলে একে পরিয়ালর তিনিগৰাকীক যুবতীয়ে দেহাত মাজুৱে সদৃশ ফোঁহা হৈ অত্যন্ত গাৰ বিষত পৰি অকাল মৃত্যু সাৱটি ল'লে একেটা পৰিয়ালৰ তিনিগৰাকীক যুৱতীয়ে যাৰ বাবে সম্প্ৰতি সমগ্ৰ বিহালীতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। এইটো ভাইৰেল ডিজিজ হয়, কিন্তু চিমটমসমূহ জ্বৰ, প্ৰথমতে জ্বৰ হ'ব, তাৰপিছত গাত কিছুমান ফুটাৰ নিচিনা ওলাব, মানে ধৰক খুৰা বুলি যে কয় সেনেকুৱা ধৰণৰ ওলাব পাৰে। যদি কাৰোবাৰ এনেকুৱা জ্বৰ লগতে হেৰি বিষ থাকিব অত্যন্ত, যদি গাত কিবা ওলাইছে তেনেহ'লে লগে লগে আমাৰ ভেহেলি হস্পিটেলত যাবলৈ মানে চবকে অনুৰোধ কৰিলোঁ। এইটো বস্তু ড্ৰপলেট ইনফেকশ্যন বুলি কয়, কাহৰ পৰা নহ'লে হাঁচি মাৰি দিলে তাৰ পৰা এজনৰ পৰা এজনলৈ যাব পাৰে। এজন ভুক্তভোগী হৈ আছে আৰু তিনিজন ঢুকাল। প্ৰথমগৰাকী আপোনাৰ ছাব্বিছ এপ্ৰিলত ঢুকাইছে আৰু তেওঁৰ নাম কি? ছাব্বিছ এপ্ৰিল ৰঞ্জু ঘাটোৱাৰ, তাৰপিছত দুই নম্বৰটো আপোনাৰ মণিকা ঘাটোৱাৰ, তিনি নম্বৰটো লক্ষ্মী ঘাটোৱাৰ। আচ্ছা, আৰু ভুগি থকাজনে হ'ল আপোনাৰ জুনু ঘাটোৱাৰ। কি হৈছে ঘটনাটো? আছিল আই ওলাইছিল, এইটো আই দেখা দিছে, তাৰপিছত আপোনাৰ পেটৰ বিষ। উল্লেখযোগ্য যে যোৱা 11 মাৰ্চত বিহালীৰ ভীমডঙা গাঁৱৰ নিবাসী বীৰেণ খাটোৱাৰৰ 27 বছৰীয়া জীয়ৰী ৰঞ্জু খাটোৱাৰ আৰু মণিকা খাটোৱাৰ এক অচিন ৰোগত আক্ৰান্ত হৈ তেজপুৰ মেডিকেল কলেজ হাস্পতালত চিকিৎসাধীন হৈ আছিল যদিও অৱশেষত মৃত্যুমুখত পৰে। তাৰ পাছত দুই যুৱতীৰ স্বাৰ্থৰ কেইদিনমানৰ পাছত আনগৰাকী ভগ্নী 13 বছৰীয়া লক্ষ্মী খাটোৱাৰৰো দেহত পোৱা গ'ল এই অচিন ৰোগ। অৱশেষত যোৱাকালি নিষ্কৃহত মৃত্যু হয় 13 বছৰীয়া লক্ষ্মী খাটোৱাৰৰ। ইফালে শেহতীয়াভাৱে বীৰেণ খাটোৱাৰৰ আনগৰাকী যুৱতী জুনু খাটোৱাৰৰ দেহতো অচিন ৰোগ ধৰা পৰিছে। একে পৰিয়ালৰ তিনিগৰাকী যুৱতী ক্ৰমে ৰঞ্জু খাটোৱাৰ, মণিকা খাটোৱাৰ আৰু লক্ষ্মী খাটোৱাৰ অচিন ৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা ঘটনাই বিহালীত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। আনহাতে বিশ্বনাথ জিলা স্বাস্থ্য বিষয়াসকলে মাজুৱে সদৃশ ৰোগটোৰ চিনাক্তৰ বাবে তেজৰ নমুনা সংগ্ৰহ কৰি পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। আহি পেলাই আমি চাইছোঁ, চাই আমাৰ লক্ষণটো চিকেন পক্সৰ নিচিনা লাগিছে, মাজুৱাই বুলি যাক কোৱা হয়, আৰু তাৰ কাৰণে আমি এতিয়া ব্লাড ছেম্পল কালেক্ট কৰিছোঁ আৰু TMCHলৈ, আমি মাইক্ৰ'বায়'লজি ডিপাৰ্টমেণ্টলৈ আমি বস্তুখিনি পঠাই দিম ইয়াৰ ষ্টাডিৰ কাৰণে। কাৰণ তেওঁলোকৰ অকল চিকেন পক্সৰ লগতে মানে খুব বেছি পেইন এবডমেন হৈছিলে, পেটৰ বিষ সাধাৰণতে যিটো দেখা নাযায়, আৰু চিকেন পক্স হ'লে এনেকৈ মানুহৰ মৃত্যু সাধাৰণতে নহয়। গতিকে এইটো যিহেতু হৈছে সেইকাৰণে ষ্টাডি কৰিব লাগিব, আমি সেইকাৰণে ব্লাড ছেম্পলবোৰ আজি কালেক্ট কৰি পঠাইছোঁ। আৰু তাৰোপৰি আমি ওচৰৰ মানুহখিনিকো সজাগ কৰিছোঁ, কাৰণ এইটো ভাইৰাছৰ দ্বাৰা হৈছেই যেন লাগিছে, সেইকাৰণে যাতে মানুহখিনি সজাগ হৈ থাকে, তেওঁলোকৰ যদি কেনেকুৱা লক্ষণ আকৌ দেখা দিয়ে আমাৰ স্বাস্থ্য বিভাগক যাতে জনায়, আৰু আমাৰ স্বাস্থ্য বিভাগো সজাগ হৈ থাকিব, ডেইলি তেওঁলোকক চাই থাকিব যদি কিবা চিম্পটমছ ওলায়। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, বিহালী।